সেই সময়ত যদি মই কওঁ নহয় যে মানে এৰেঞ্জ মেৰেজ আছিলে, মানুহে কিন্তু বিলিভ নকৰিব। তাকেইতো, কিন্তু নহয়, বিয়াখন কিন্তু এৰেঞ্জ প্লাছ লাভ দুইটাই আছিলে। এৰেঞ্জ কেনেকৈ হ'ল, মানে দেউতাৰ লগত খুব ভাল চিনাকি, আগতে কিন্তু প্ৰত্যেকটো মানুহে দেউতাৰ হাতৰ লগত চিনাকি হ'লেহে মই চিনি পাইছিলোঁ, হয়নে? তেতিয়া দেউতাৰ লগত চিনাকি এনেকৈ আমিও চিনি পাওঁ, তো লাহে লাহে মানে চিনাকিৰ মাজতে দেউতাই এই যে এটা ডিউটি, দেউতাই কোনোবাখিনি জানিছিলে নেকি যে মানে ছোৱালীজনীক আগবঢ়াই নিবৰ কাৰণে কোনোবা এজন ভাল মানুহৰ লগত সম্পৰ্কটো কৰি থৈ যাব লাগিব। জানোচা ছোৱালীয়ে ক'ত বা কি চিলেক্ট কৰি লৈ লয় লাষ্টত। পডকাষ্টৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আমাৰ আজিৰ অতিথি, সকলোৰে পৰিচিত জনপ্ৰিয় কণ্ঠশিল্পী দুলুমণি কাশ্যপ বাইদেউ। বাইদেউ, প্ৰথমতে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ তোমাৰ এই অনুষ্ঠানটোলৈ মোক ইনভাইট কৰাৰ বাবে। নিশ্চয়, বৰ্তমান ইমান ব্যস্ততাৰ মাজত আমাক সোমাই দিছে, তাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। আৰু বৰ্তমান কিহৰ লগত ব্যস্ত? সংগীতৰ মানুহ, আমি সংগীততেই ব্যস্ত থাকিব লাগিব। নিশ্চয়, তথাপিও তাৰ মাজে বিভিন্ন কাম কাজ, এতিয়া গানৰ লগতো ধৰা সৰুৰ পৰাই জড়িত আছোঁ, সেই গানৰ লগতেই বেছি সময় দিয়া হয়। নিশ্চয়। আৰু ৰিচেণ্টলি আপোনাৰ কোনটো গান আহি আছে? এতিয়া মোৰ নতুন কাম কিছুমান আহি আছে, ডেফিনেটলি বিহুৱেই হ'ব, বিহুৰ প্লেনিং চলি আছে। আমি নতুন কাম ষ্টাৰ্ট কৰিম ধৰা এই মাহটোৰ পৰাই, গানৰ মোটামুটি এটা হৈ গৈছে আৰু লিৰিক্সখিনি। আপোনাৰ এটা গান এই জিৰ জিৰ গান যে এটা আছিল, জিৰ জিৰ গানটো একচুৱেলি বহুত আগতেই কৰা গান, কিন্তু আগতে মানে ইউটিউবত দিয়া নাছিলে। মই যেতিয়া কৰিছিলোঁ গানটো, সেই সময়ত ইউটিউবটো মানে ধৰা ইমান ইমান বহলভাৱে প্ৰচাৰ নাছিলে আৰু। এতিয়া যেনেকৈ ধৰা ছ'চিয়েল মিডিয়া খুব এটা ট্ৰেণ্ডত আহিছে বা ছ'চিয়েল মিডিয়াত দিবই লাগিব, তো নতুন মই পুৰণা গানখিনি মই এতিয়া আপলোড কৰি আছোঁ। নিশ্চয়, নতুন গান আৰু অসমৰ ৰাইজে পাব আৰু পাই থাকিব, পাই আহিছে। নিশ্চয়। আপোনাৰ এডভাষ্ট সংগীত জগতত অহাৰ যিটো যাত্ৰা আছিল আপোনাৰ এডভাষ্ট, অলপ ক'ব নেকি কেনেকৈ তাৰমানে জাৰ্ণিটো আছিল? জাৰ্ণি মানে কি ক'বা, জাৰ্ণি বুলি ক'লে একদম সৰুকালৰ কথাখিনি ক'ব লাগিব। সৰুকালত গানৰ গুৰু, মোৰ প্ৰথম গুৰু মোৰ দেউতা। নিশ্চয়। মোৰ মাৰ ঘৰখন, হয়নে? প্ৰথম তাতে যেতিয়া দেউতাই মানে আমাৰ দেউতাই কি কৰিছিলে, গানত বুলি নহয় বাদ্যযন্ত্ৰই কওক, প্ৰায়ভাগ সেই সময়ৰ যিখিনি বাদ্যযন্ত্ৰ আছিলে দেউতাই প্ৰায়ভাগ বজাব পাৰিছিলে, তো তেনেকৈ মোক বহুত আগবঢ়াই দিছিলে। আমি যদিও তিনিটা ভাই ভনীৰ মাজত দাদা আছে, ভাইটি আছে, সিহঁত দুটাৰ কম্পিটিটিভ তাহাঁতকো দিছিলে আগবঢ়াই, কিন্তু তাহাঁতে হয়তো নল'লে, মই অকণমান মোৰ ইণ্টাৰেষ্ট দেউতাই দেখিলে নেকি সেইখিনি সময়ত, চ' দেউতাৰ লগতেই প্ৰথম মই গান শিকিবলৈ ষ্টাৰ্ট কৰিলোঁ। সবতকৈ তাৰমানে বেছি অৰিহণা যোগাইছিল দেউতাক? মোৰ দেউতা, মোৰ দেউতাৰ পিছত তাৰপিছত ধৰক বেলেগ গুৰুখিনি আহে, এতিয়াও শিকি আছোঁ, শিকি থাকিবই লাগিব এটা সময়লৈ। আৰু গানৰ কথা পাতিম, আপোনাৰ ব্যক্তিগত কিছুমান কথালৈ যাম। যিটো আপোনাৰ নাম দুলুমণি কাশ্যপ, এইটো আপোনাৰ অৰিজিনেল নাম নে ষ্টেজ নেম এইটো? মোৰতো দুলুমণি বুলি ক'লে ষ্টেজ নেম বুলি কথা নাই, চবেই মোক স্কুলৰ পৰা এইটো নামেৰেই জানে। হয়তো মই অৰিজিনেলি দুলুমণি কলিতা কলিতাৰ পৰা ডেকা, এতিয়া দুলুমণি কাশ্যপ ষ্টেজৰ কাৰণে। কাশ্যপ মোৰ গুৰু এজনে দিলে যে এনেকে লগাই চোৱাচোন ভাল লাগিব, তেনেকে লগোৱা। লাকি মই চাগে জন্মৰ পৰাই লাকি নেকি, কিছুমান বস্তু নকৰাকে ইমান বেছি ধৰা কষ্ট কৰিছো কি নাই সেইখিনি ৰাইজে জানিব, কষ্ট হৈছে নে নাই, বাট মই নিজকে লাকি বুলি ভাবো। নিশ্চয় হয়। আৰু লাকি হৈ থাকক, আমাৰ ফালৰ পৰা এটা হেৰি থাকি। হয় হয়। আৰু যিহেতু আমাৰ পূজাৰ বতৰ এতিয়া, তথাপিও বাইদেউ আমাক সোমাই দিছে, আজি প্ৰগ্ৰামটো কেনেকুৱা লাগি আছে আপোনালোকে কমেণ্টত জনাব। আৰু বাইদেউ যিহেতু আমাৰ লগত আছে, আমি আজি বহুত কথা আপোনালোকক ভাল ভাল কথা দিবলৈ চেষ্টা কৰিম। তো বাইদেউ আপোনাৰ অৰিজিনেল ঘৰ ক'ত আৰু বৰ্তমান ঘৰ ক'ত? অ'কে, অৰিজিনেল ঘৰ মই ছয়গাঁৱৰ, ছয়গাঁৱৰ অৰিজিনেল ঘৰ, ছয়গাঁৱৰ বামৰিগাঁও কেম্প বুলি কৈছে জন্মস্থান, কিন্তু আমি সেয়া স্কুল পঢ়ি থাকাতেই মানে আমি গুৱাহাটীলৈ আহিব লগা হ'ল, একেবাৰে মাহঁতক লৈ পেলাই। গুৱাহাটীত ধৰা থকাৰ পিছত এতিয়া স্বামী গৃহ ইয়াতে,
যত বহি আছো এখন এতিয়াই অরিজিনাল হয় এখন তাৰমানে আৰু আপুনি যেহেতু সংগীত জগতৰ ইমান ওতপ্ৰোতভাৱে জড়িত আমি দুই এটা গান শুনিম সবতকে আপোনাৰ ভাল লগা কোনটো গীত আছে সবতকে গান ভাল লগাৰ ভিতৰত ভাবো গানৰ কথাখিনি ভাল হ'ব লাগে সো গানৰ মোৰ যিবিলাক কথা হৈছিলে বিভিন্ন মানে স্বনামধন্য ব্যক্তিসকলে তাৰ লিখিছিলে ধৰা মোৰ গুৰু আছিলে মৃণালকান্তি দেৱ দিগন্ত ভাৰতী ছাৰ তো বিভিন্ন মানুহৰ লগত তেনেকৈ মই জড়িত হৈ গৈছিলোঁ সৰুতে শিকাইছিলে তপন দাস তেওঁ চৰকাৰী আছিলে যেতিয়া মই ক্লাছিকেল শিক্ষাখিনি লৈছিলোঁ আৰু তেতিয়াৰ কথা কৈছোঁ তাৰপিছত ইমানখিনি মই মঞ্চতো মোৰ মঞ্চত যিখিনি মানুহে চাইছে চবেই লক্ষ্য কৰিব মই বিহু গাই খুব ভাল পাওঁ বিহু গাই খুব ভাল পাওঁ বিহু মানে আমি নাচিছিলোঁ যে সেইটো বস্তু সোমাই থাকিলে কোনোবাখিনিত বিহু গানত যেতিয়া শিকি আছিলোঁ গানৰ সময়ত মই বিহু কৰি খুব নাচিছিলোঁ আৰু কিন্তু দেউতাই সেই সময়ত মোক গানৰ কম্পিটিশ্যন আমাৰ সময়ত মানে কম্পিটিশ্যন বোলা বস্তুটো বহুত আছিলে জ্যোতি সংগীত প্ৰতিযোগিতা বিষ্ণু ৰাভা সংগীত প্ৰতিযোগিতা এনেকৈ আৰু তো মানে মই যদিও দেউতাৰ প্ৰেছাৰত কম্পিটিশ্যনবিলাক কৰোঁ কিন্তু মোৰ মনটো আছিলে ডান্সত বিহু নাচিছিলোঁ এতিয়া ধৰা সেই সূত্ৰে তাৰমানে সেই বিহু গানটো আৰু অসমীয়াখিনিৰ মানে গায়ে তেজে থাকে বুলিয়ে যে কয় তো এতিয়াও মানে সেয়া ভিতালী বাৰ গানখিনি শুনি লাষ্টত যেতিয়া এনেকৈ ধৰা মানে ইতিমধ্যে যেতিয়া গুৰুবিলাকক লগ পাওঁ আৰু সেনেকৈ গৈ গৈ মই জয়ন্ত দাৰ লগতো লগ হ'লোঁ জয়ন্ত সোণোৱাল খুব ধুনীয়া বিহু মানে লিখেও কম্পজিশ্যন কৰে মোৰ এটা গান কৰিছে কলিজা বুলি পেলাই আমি 2018ত সম্ভৱ আমি ৰিলিজ কৰিলোঁ 2018ত কিন্তু গানটো সেই সময়তকৈ বৰ্তমান বেছি মানুহে আদৰি লৈছে তো তাতকৈ সেইকাৰণে মই ক'লোঁ প্ৰথমতে তোমাক যে মই চাগে লাকি তো কোনোবাখিনিত নহয় কোনোবাখিনিত তাৰমানে মই সঁচাকেই লাকি সেই সময়ত মানুহে কিমান শুনিছে বা কিমানখিনি মই প্ৰচাৰ কৰিব পাৰিছিলোঁ মই নাজানো এতিয়া কিন্তু মই নাজানো একো মই সেনেকুৱা কৰাও নাই বাট সেই যে আজিকালি যিটো শব্দ ভিউজ ভিউজটো মই পাই আছো তো ভাবি আছো কি মানে গানটো মানে ভাল পাইছে মানুহে আপোনাক এটা ৰিকুৱেষ্ট কৰিম যিহেতু দৰ্শকেও চাই আছে এটা বিহু গীতিৰে এটা আমি গান এটা আৰম্ভ কৰোঁ নেকি যদি বেয়া নাপায় গানটো মই সেইটোৱে গাওঁ বাৰু যিটো মই ভাল লগা বুলি ক'লোঁ হয় মানুহে অলৰেডি শুনি আছে মোৰ শ্ৰোতাখিনিয়ে বুকুৰে কামিহা কৰিলো দালি দালি মৰম দি অন্তৰ গলে গয়া তৰি নয়েনো যেনেকৈ নয়েনো যেনেকৈ হেৰে ৰাখতি হেৰে ৰাখতি সেইদৰে অয়ুধিলে সেইদৰে অয়ুধিলে মোৰ বঢ়িয়া এইবিলাক প্ৰতিভা ক'ত লুকাই থাকে একচুৱেলি তাৰমানে ভয়েজ যিটো এইটো আপোনাৰ আপুনি একচুৱেলি কিমান বছৰ বয়সৰ পৰা গান ষ্টাৰ্ট কৰিছে সেয়াই মানে ধৰা যেতিয়া নাৰ্চাৰীত পঢ়োঁ নাৰ্চাৰী কে জি ক্লাছ ওৱানৰ পৰা মানে মই যেতিয়া ডন বস্কোত পঢ়ি আছিলোঁ ডন বস্কোত তাৰমানে আমাৰ যদিও আমাৰ মিডিয়ামটো ইংলিছ আছিলে অসমীয়াটো খুব গুৰুত্ব দিয়া হৈছিলে তো তেতিয়া মানে মই এপ্ৰিচিয়েশ্যনটো তেতিয়া পাইছিলোঁ কিন্তু মই ক্লাছিকেল শিক্ষা ক্লাছ ফাইভৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ কিন্তু তাৰে আগৰ পৰা মই সেই দেউতাই যিখিনি গান শিকাইছিলে সেইবিলাক কম্পিটিশ্যন গাইছিলোঁ তো ফাৰ্ষ্ট ছেকেণ্ড এনেকুৱা পাইছিলোঁ তো মানে সেই সময়ত যেতিয়া মানে প্ৰাইজ এটা পালে এনেও সৰু ল'ৰা ছোৱালী যেনেকৈ গিফ্ট এটা পালে ভাল লাগে নহয় সেই সময়ত মানে প্ৰাইজটো সেনেকুৱা ধৰণৰ বস্তু আছিলে সেইবিলাক পাওঁতে এপ্ৰিচিয়েশ্যন পালোঁ যে দেউতাক ক'লে নাই গানত লাগি থকা মা চ' গানত লাগি লাগি আজি এইখিনি সৰু কালৰ পৰা গাই আছোঁ তোমালোকে আশীৰ্বাদ কৰিবা যাতে মই গাই থাকিবলৈ পাৰোঁ আমি একদম আছোঁ আৰু নমৰা দিনলৈকে আপুনি ক্লাছিকেল ক'ত কৰিছিল ক্লাছিকেলো মই এনেকৈ প্ৰাইভেট হিচাপে কৰিছিলোঁ পৰীক্ষাটো মই ছয়গাঁও যিখন চম্পক নগৰ মহাবিদ্যালয় আছে সংগীতৰ তাতেই কৰিছিলোঁ আৰু এনে স্কুল কলেজ ক'ত পঢ়িছিলোঁ মই ডন বস্কো
বকো ডন বস্কো তাতে ক্লাস এইটলৈকে আছিলোঁ। তাৰপিছত আমি সেই সময়তে কিবা কাৰণত আৰু ঘৰুৱা কাৰণত আমি গুৱাহাটীলৈ শ্বিফ্ট হ'ব লগা হ'ল। আমাৰ মাহঁতৰ পৰিয়ালটোৰ কথা কৈছোঁ, তো গোটেইখিনি আমি গুৱাহাটীত আহি নিকলছত পঢ়িলোঁ। নিকলছৰ পৰাই মেট্ৰিক দি উঠি আকৌ হাই ছেকেণ্ডেৰী বা যিখিনি কলেজ কৰিলোঁ তাৰ সেইখিনি কৰিলোঁ আৰ্য বিদ্যাপীঠত। তাৰপিছত মানে সেই কয় নহয় মানে লাইনটো কেনেকৈ কেনেকৈ গৈ পায়, তো মাছ কমো কৰিলোঁ। মাছ কম কৰি থাকোঁতে তাতে লগালগ এনেকৈ সেই আকৌ লাকি শব্দটো ইউজ কৰি পেলাই মই মানে প্ৰাগত এনেকৈ সোমাব এটা সুবিধা পালোঁ। আৰু তেতিয়া প্ৰাগত মই নিউজ ইংলিছ নিউজ এংকাৰ সেই হিচাপে কাম কৰিলোঁ। সেয়া 2000 তুমি ক'ব পাৰা যে 7-8 জড়িত আছিলোঁ নিউজ এংকাৰ হিচাপে তাতে। তো সেইবিলাক কাম কৰি কৰি আকৌ মিউজিকলে এতিয়া এই তাৰপিছতো মোৰ বহুতখিনি গুৰুৰ লগত মই কাম কৰি আছোঁ দিগন্ত ভাৰতীক লগ পালোঁ ঠাই। যিহেতু ইমান বছৰৰ এটা অভিজ্ঞতা আপোনাৰ, সংগীত জগতত এজন যুৱক বা যুৱতীয়ে অহাৰ ক্ষেত্ৰত এটফাৰ্ষ্ট কি কি গুণ থাকিব লাগিব আপোনাৰ মতে? গুণৰ বস্তুটো তুমি পিছতহে দেখিবা যে ল'ৰা ছোৱালীৰ কি কি গুণ আছে সেইটো বেলেগ, কিন্তু ইণ্টাৰেষ্টটো বহুত ডাঙৰ বস্তু। তুমি উইদাউট ইণ্টাৰেষ্ট আকৌ পুট আউট কৰিব নোৱাৰা যিকোনো মানে কৌশলতে আৰু যিকোনো হেৰিতে। তোমাৰ আজিকালি ধৰা গান, আমাৰ সময়ত গানটো বা ডান্সটো বেছিকৈ আছিলে, এতিয়াতো বিভিন্ন ন আৰ্ট ক্লাছ আহি গ'ল ল'ৰা ছোৱালীৰ বাবে, চুইমিং ক্লাছ আহি গ'ল, মানে বিভিন্ন ক্লাছ আৰু। গতিকে সেই যে বাছি ল'ব পাৰিছে তাহাঁতে ইণ্টাৰেষ্টটো চাই পেলাই তাহাঁতে বাছি ল'ব পাৰিব যে নাই মই এইটোত বেছি আগবাঢ়ি যাব পাৰিম। তো বা সেনেকৈ সুবিধা হৈছে, মাক দেউতাকখিনিও ধৰা আগবঢ়াই দিব পাৰিছে। চ' এনেকৈ ল'ৰা ছোৱালীখিনি ইণ্টাৰেষ্টটো চাব লাগে, তাৰপিছতহে মানে। আৰু সংগীতটো এনেকুৱা বস্তু, যোনে সংগীত শিকা নাই তেওঁ সংগীতে চাগে কিমানখিনি বুজিব মই ক'ব নোৱাৰিম। সংগীতৰ ক্ষেত্ৰত বহুত বেলেগ। আপুনি ভাবেনে নিজক লৈ যে মই এজন সিংগাৰ হিচাপে সাকসেস বুলি? মই মানে সিংগাৰ হিচাপে কিমানখিনি সাকসেস মই নাজানো, বাট মই আজিলৈ যিমানখিনি ধৰা মোৰ জীৱন পৰিক্ৰমাত যিমানখিনি মই আগবাঢ়ি আহিছো, তো মই ভাবিছো মই সাকসেস। নিশ্চয় কিমানখিনিলৈকে সাকসেস? আৰু কিছুমান আছে ধৰক যুৱক হওক যুৱতী হওক এইটো লাইনত অহাৰ বাবে ধৰক আধা ৰাস্তাত আহিলে বাকীখিনি হতাশাত কেনেবা এটা প্ৰব্লেম হ'ল বা মই নোৱাৰিম, নিজক মানে নিগেটিভ হিচাপে লৈ কামটোৰ পৰা বিৰত থাকে বা আঁতৰি যায়, এইটো ক্ষেত্ৰত কি ক'ব আপুনি তেখেতক? কোনটো লাইনত আগবাঢ়ি কালচাৰেল? প্ৰথম কথাটো হৈছে কালচাৰেল লাইনত সেই যে ডিপ্ৰেশ্যন বোলা শব্দটো খুব কমকৈ আছে। যোনে ধৰক অকলতো গানকে আমি কালচাৰ বুলি নলওঁ, যোনে সংস্কৃতিখিনি বজাই ৰাখিব বিভিন্ন কাম কৰিছে, আজি ল'ৰা ছোৱালীয়ে কবিতা আবৃত্তি কৰিছে ইংলিছতে হওক বা অসমীয়াতে হওক বা কিছুমানে বজাইছে, তো মই ভাবোঁ ল'ৰা ছোৱালীখিনি মানে পঢ়াতকৈও বাহিৰা হিচাপে আৰু যদি লওক গানটো বা কিবা এটা বজাই দিছে ভাল পাইছে, মই নাজানো, মই নাভাবোঁ যে মানে ডিপ্ৰেশ্যন কিবা এটা হ'ব। আৰু যদি হৈছে সেইটো তাতে চব বস্তুৰে ট্ৰিটমেণ্ট আছে। চবতকৈ টপত যদি কওঁ নিজৰ পৰিয়ালটো, নিজৰ ফেমিলিটোৰ ছাপৰ্ট সদায় লাগিব। আৰু ল'ৰা ছোৱালী বুলি কোনো কথা নাই, ফেমিলিৰ ছাপৰ্ট থাকিলে সেই যে শব্দটো হতাশাটো চাগে নাহে। আকৌ আৰু চোৱা এটা লাইনত গ'লে তোমাৰ মানে আপছ এণ্ড ডাউনছ থাকিবই, আপছ এণ্ড ডাউনছ মিলিয়েতো এটা জীৱন গঢ় দি উঠে তাৰমানে। তো সেই সময়খিনি যদি তুমি খুব ধুনীয়াকৈ পাৰ কৰি আহিব পাৰা, চ' ডেফিনেটলি জীৱনটোতহে আগফালে আকৌ বহুত ধুনীয়া ধুনীয়া ফুল ফুলিয়ে থাকে, হয়নে? সেই অপেক্ষা খালি মাথো সময়লৈ। এইটো ক্ষেত্ৰত নৱপ্ৰজন্মক কি ক'ব, কেনেকৈ তাৰমানে এইটো লাইনত তাৰমানে আহিব বা তেখেতসকলে যাতে নেগেটিভ আৰু পজিটিভ দুটাই থাকে? একচুৱেলি পজিটিভত থকাৰ কাৰণে আপোনাৰ যিটো এক্সপিৰিয়েঞ্চ, সেইটো এক্সপিৰিয়েঞ্চত কি ক'ব বা এইটো লাইনত অহাৰ বাবে পজিটিভৰ ক্ষেত্ৰত? পজিটিভ তোমাৰ এইটো লাইনত অহাৰ আগতে শিক্ষাটো বহুত ডাঙৰ বস্তু। নিশ্চয় পঢ়াটোৰ লগতে এই সংগীতটো, মই কোৱা নাই যে সংগীতেদি মানুহ কেৰিয়াৰ হিচাপে ল'ব নোৱাৰে, পাৰে, হয়তো বহুতে লোৱা নাই,
কারণ সংগীতের আরো একটা কেয়ার হিসাবে থাকলে তেমনকর একটা সাপোর্ট, কিন্তু কষ্ট বহুত হয়, নিশ্চয় কষ্ট বহুত হয়। তো শিকার কোনো সবে মানে ধরা জায়গায় জায়গায় আজকাল শিকার বা স্কুলে কম বা ধরা অনলাইনতো বহুত বেলেগ বেলেগ ধরনের আজকাল মানে আমি যত বিচারো তেনে আমি এডমিশন লব পারো। প্রথমতে কিন্তু প্রাথমিক শিক্ষাখিন গানের ক্ষেত্রে বা স্কুলের শিক্ষাখিন লবই লাগিব, কারণ ক্লাসিক্যাল নোহাকেও বহুত সিঙ্গার আহিছে নো ডাউট, বাট আমি জনাটো দরকার ক্লাসিক্যাল খিনি জানিলে যে মানে সেই ভয়েস কালচারে হোক বা ভয়েসর যে মডুলেশনসে হোক মানে মোক যেখিনি শিকাইছে মূর গুণ, মই এতিয়াও কোৱা নাই যে মই কারবার শিকাব পাৰিম এইটো কোৱা নাই, বাট মই যেখিনি শিকিছো মোৰ সারৰ পৰা বা মোৰ গুৰুৰ পৰা, তো তাহাঁতি কয় মানে এই বস্তুটো শিকিলে সেই সময়ত মানে ক্লাসিক্যাল যেতিয়া আমি হেয়া গাইছিলোঁ তোমার কি বুলি কম তুমি সাগে জানিবা নে নাই, হেয়া আমি কিছুমান তারানা গাইছিলোঁ, তারানা খুব খুব টান পাইছিলো, তারানাটো মানে এতিয়া বুঝি পাও সেই তারানাখিনি মানে মোক কোনখিনিত হেল্প করেছে, সেই ভয়েস কালচার মানে আমি এতিয়া যেবিলাক করো সেই বস্তুবিলাক এতিয়াহে মই মিল মালখিনি দেখা পাও আৰু। আচ্ছা, সেই সময়ত কৰিছো কাৰণে হয়তো মই এইখিনি সময়ত ইমান এটা টান পোৱা নাই কৰিবলৈ, তো মই ভাবো বেসিক্সত তোমার মানে ক্লাসিক্যাল খিনি লাগে। আচ্ছা, যেহেতু আপুনি গানৰ লগত ওতপ্ৰোতভাৱে জড়িত, গানৰ বাহিৰে আৰু কি কি কাম কৰি ভাল পায়? কথা পাতি আছো তোমার লগত, মই মোৰ ফেমিলিৰ লগতো খুব কথা পাতো, আৰু সাগে মই জানে যিখিনি মানুহে জানে জানে কথা পাতি ভাল পাওঁ, নতুন নতুন মানুহৰ লগত বহুত কথা পাতি বহুত কথা জানিবলৈ মন যায় মানে তেওঁলোকের ব্যক্তিত্ব, আর মই বিভিন্ন মানে কি কম আজিকালি মই ইন্টারভিউজ বিলাক আগতে বহুত চাইছিলো, এনেকে তো সাগে সেই ইন্টারেস্টটো এতিয়া মানে ধরা নিজের লগতো মানে আনিবলৈ চেষ্টা কৰো, হয় জ্ঞান কিন্তু মই বহুত মানে পাও বুলি ভাবো, আর চাব লাগে চাব লাগে, হয় এতিয়া এতিয়া এনেকুৱা পরিবেশ হৈছে নহয় ঘরবিলাকত তোমার সেই পরিবেশটো নোহোৱা হৈছে, কথা পতার সেই যে লৰা ছোৱালী মানে কারবাক লগ পাইছে একেলগে ফ্যামিলি গসিপ যেবিলাক কওঁ আৰু গসিপ সেইবিলাক নোহোৱা হৈছে, কিন্তু আমার ঘর মানে মই যেনেকে ডাঙৰ হৈছিলো একদম সোশিয়ালাইজড আৰু সোশিয়ালাইজড ভাবে মানে বিভিন্ন ধৰা হেয়া আজিকালি যে মানুহ এটা আহিলে দরজা বন্ধ করলে সিস্টেমটো নহয় আৰু ভয় খাবলগীয়া হয় ন, পরিবেশটো তেনেকুৱা হৈ গৈছে, আগতে মানে লগ পালে হেয়া খুড়া মামা দাদা মাহি পেহি এইবিলাক বস্তু মানে খুব ইজিলি আৰু আৰু কৈছো বুলিয়ে নহয় সঁচাকে তেওঁলোকে তেনেকে আমাক মানে হেৰি কৰিছিলে আৰু মৰমখিনিও কৰিছিলে। নিশ্চয় আপোনাৰ জীৱনত ডিপ্ৰেশ্যন আহিছিল নেকি? মই নিজকে ভাবো মই অকমান প্ৰেক্টিকেল সাগে প্ৰেক্টিকেল হয় মানে এই যে বুলি কম সময় কিছুমান আহে বেয়া সময় ভাল সময় ডেফিনেটলি আহে, প্রত্যেকটো ধরা যি কাম করেছো প্রত্যেকটো যে মই সাকসেসেই হৈছো তেনেকুৱাও নহয়, মই এনে কামৰ ভিতৰ ধৰা এতিয়া লাগিলে এনেকে ধৰা শর্ট কিছুমান কি বুলি কম শর্ট ভিচিডি দিনতে আৰু সেইবিলাক কৰিছিলোঁ দুই এখন, তো মই চাগে সেইবিলাকত মই সাকসেস হ'ব পৰা নাই, এক্টিং লাইন যদি কৰোঁ এক্টিঙত আৰু বেছি ৱৰ্ক কৰিব লাগিব চাগে, কিন্তু এতিয়া মই মানে নিজৰ ভিডিঅ'খিনিক নিজে কৰিবলৈ এই কৰি আছোঁ যত্ন কৰি আছোঁ, মানুহে কিমানখিনি লৈছে মোক মই নাজানো কিন্তু চেষ্টা কৰি আছোঁ আৰু শিকি আছোঁ সদায় এই লাইনটোত যে মানে কাম কৰি আছোঁ মানে শিকি আছোঁ আৰু। আৰু ভৱিষ্যতত কি কৰিব মন আছে? ভৱিষ্যতত আছে কিছুমান গানক লৈ পরিকল্পনা আছে, গান চান লৈ পেলাই তাৰ ভাল ভাল গান কিছুমান কৰো, ভাল ভাল কাম কিছুমান কৰো, যিখিনি কামেৰে মোৰ নামেৰে মানুহে মনত ৰাখক নাৰাখক ডাঙৰ কথা নহয়, মোৰ কামখিনি কোনোবাই এজনেও যদি মানে চাই পেলাই কৈছে তুমি ভাল গাইছা দেট ইজ আ ব্লেছিংছ ফৰ মি, তোমাৰ সেইখিনি এটা মোৰ কাৰণে ব্লেছিংছ হয়, আৰু হয়তো দেউতায়ো কোনোবাখিনিত সেয়া দেউতা মোৰ এতিয়া নাই জীৱনত, দেউতাই চাই কোনোবাখিনি মানে ভাল পাব হয়নে, খুব সোনকালে তেওঁ ইয়াৰ পৰা গুচি গ'ল, দেউতা থাকিলে হয়তো মই আৰু বেছি আগবাঢ়িব পাৰিলোঁ হয় আৰু লাইনটোত, তেনেকৈ ভাবোঁ আৰু কিছুমান গাইডেঞ্চ কিছুমান পালোঁ হয়। আৰু এটা ইণ্টাৰেষ্টিং কথা ক'ম হা, আপুনি বিয়া নাপাব কিন্তু, আপোনাৰ বিয়া কেতিয়া হৈছিল? বিয়া মোৰ 2003 হৈছিল, 2003 বহুত এতিয়া 2003 বহুতখিনি হৈ গ'ল এতিয়া আৰু, তো মোৰ ইয়াত য'ত আছোঁ আমি
মোৰ স্বামীৰ ঘৰতে আছো। এটো আপোনাৰ এৰেঞ্জ মেৰেজ আছিল কি লাভ মেৰেজ আছিল? ও, এইটো বহুত তুমি ডাঙৰ প্ৰশ্ন দিলা। এতিয়া মই এইটো কি কওঁ? চোৱা, ডেফিনেটলি সেই সময়ত যদি মই কওঁ নহয় যে মানে এৰেঞ্জ মেৰেজ আছিলে, মানুহে কিন্তু বিলিভ নকৰিব। তাকেইতো, কিন্তু নহয়, বিয়াখন কিন্তু এৰেঞ্জ প্লাছ লাভ দুইটাই আছিলে। এৰেঞ্জ কেনেকে হ'ল, মানে দেউতাৰ লগত খুব ভাল চিনাকি আগতে, কিন্তু প্ৰত্যেকটো মানুহ দেউতাহঁতৰ লগত চিনাকি হ'লেহে মই চিনি পাইছিলোঁ, হয়নে? তেতিয়া দেউতাৰ লগত চিনাকি এনেকে আমিও চিনি পাওঁ। তো লাহে লাহে মানে চিনাকিৰ মাজতে দেউতাই এই যে ডিউটি, দেউতাই কোনোবাখিনি জানিছিলে নেকি যে মানে ছোৱালীজনীক আগবঢ়াই নিবৰ কাৰণে কোনোবা এজন ভাল মানুহৰ লগত সম্পৰ্কটো কৰি থৈ যাব লাগিব। জানো চা, ছোৱালীয়ে ক'ত বা কি ছিলেক্ট কৰি লৈ লয় লাষ্টত। তো মানে একদম দেউতাৰ সন্মতত, মা দেউতাৰ সন্মতত মোৰ বিয়াখন হৈছিলে ছ'চিয়েলি। একদম একদম। এতিয়া ঘৰত কোন কোন আছে? মোৰ স্বামীৰ লগত মই আছো, মোৰ ছোৱালীজনী আছে। ঘৰত মানে তিনিজন? চাৰিজনী আমি, চাৰিজন হয়, দুজনী ছোৱালী। আগতে আপুনি নিউজ চেনেলত কিবা কাম কৰিছিল নেকি? যে নিউজ চেনেলত কৰিলোঁ কেনেকে, সেয়া মই ক'লোঁ ন, পঢ়ি থকা সময়তে মই মানে মাছকমৰ তেতিয়া খুব চি ডি চিৰ পৰা ডিপ্ল'মা কোৰ্চ প্ৰভাইড কৰা হৈছিলে। তো সেইখিনি সুবিধা চাগে পালোঁ, ভাল ভাল ফেকাল্টি পালোঁ কিছুমান। তাৰপিছত সেয়া এনেকৈ মোক তাৰ পৰাই এজন ছাৰে তাতে ক'লে কি, এনেকৈ তুমি এটা অডিশ্যন দিয়াচোন। তো সেই তেনেকৈ মই ইংলিছ নিউজৰ কাৰণে ছিলেক্ট হৈছিলোঁ সেই সময়তে। তো মই সেই যে 2007-08 তেনেকুৱাই হ'ব, দুই তিনি বছৰ কাম কৰিলোঁ। এতিয়াৰ সেই ছেটআপ নাই আৰু, এতিয়াৰ যিটো ডিজিটেলাইজড হৈ গৈছে প্ৰাক্ট চেনেল, তেতিয়া সেইটো নাছিলে। তেতিয়া আমি মানে সেয়া নিজে নিউজখিনি মানে লিখিবও লাগে, একদম আগতে মানে এনেকুৱা টেলাৰ প্ৰিণ্টাৰো নাছিলে, বুজি পাইছানে? আমি সেয়া ইউজ কৰোঁ, মানে ব্লেক স্কেচ পেনচ ইউজ কৰি ব্লক লেটাৰ্ছত লিখিব লাগে, বিকজ কেমেৰাৰ পৰা সেইটো অকণমান দূৰত থাকে। তো আমি ডাঙৰ ডাঙৰকৈ চাবৰ কাৰণে সেই স্কেচমেনবিলাকে দি মানে ডাঙৰকৈ লিখিলেহে আমি ধৰিব পাৰিম ন, সুবিধাবিলাক তেনেকুৱা আছিলে। তো মই সেনেকুৱা দিনত কাম কৰিছিলোঁ। আমাৰ সেয়া মোৰ লগত আছিলে, মই তেতিয়া তেওঁক হেৰিভাৱে পাইছিলোঁ, কৃষ্ণা বৰুৱা মেমক পাইছিলোঁ, প্ৰাকচনটো যেতিয়া শ্ৰেণীকোঠিত আছিলে তেতিয়াৰ কথা কৈছোঁ। আপুনি নিজক ফিজিকেলি যিখিনি মেইনটেইন কৰে ইমান ব্যস্ততাৰ মাজত, আপুনি নিজে ব্যক্তিত্বৰ ফালে ইমানেই গুৰুত্ব দিয়ে, আমি বহুত বস্তু আপোনাৰ লক্ষ্য কৰিছোঁ, এইখিনি তাৰমানে কেনেকৈ তাৰমানে নিজকে হেৰি কৰি ৰাখে, প্ৰস্তুতি যিটো থাকে মানুহৰ, তাৰমানে আপুনি এটা ব্লেক টাইপৰ নিজক লৈ তাৰমানে এটা হেৰি প্ৰস্তুতি কৰে? তেনেকুৱা একো নকৰোঁ, বা থেংক ইউ ফৰ দ্য কমপ্লিমেণ্ট, যদি তেনেকুৱা ভাবিছে মানুহখিনি সঁচাকৈ মনৰ পৰা ধন্যবাদ। বাট যিকোনো বস্তু মই ভাবোঁ ছোৱালী এজনীৰ জীৱনত যিমানেই ছোৱালী এজনী ছাকচেছ, ফেমিলি ছাপৰ্টটো সদায় লাগিব। মোৰ হয়তো মই তেনেকুৱা এজন ব্লেছড মই যে এনেকুৱা এটা ফেমিলি পালোঁ যোনে চবেই নিজৰ মানে প্ৰাধান্যটো এৰি দিবলৈ সদায় মানা কৰে মোক, যে তুমি তোমাৰ নিজৰ কাম কৰি যোৱা। এতিয়াও মোৰ হাজবেণ্ডৰে কোৱা, বা মোৰ মা দাদা, ইভেন মোৰ নিজৰ ছোৱালীকেইজনীও এতিয়া কয় আৰু যে তুমি নিজৰ কামখিনি কৰি যোৱা, আমি আমাৰ কাম কৰিম নহয়। তো মানে তেনেকে ক'লে ডেফিনেটলি মোৰ এটা এপ্ৰিচিয়েশ্যন আহেই ন, তো মই তেতিয়া কনফিডেণ্ট এটা আহি যায়, আই হেভ টু ৱৰ্ক ইন মাই ছেল্ফ। ঠিক আছে, বহুত কথা পাতিলোঁ, আৰু ইয়াৰ মাজত আৰু এটা গান শুনিম আমি। এইটো আপোনাৰ জিৰ জিৰ গান এটা আছিল যে আপোনাৰ, সেইটো অলপ গুণগুণাই দিব নেকি? বহুত চাই থাকোঁ, বহুত ভাল লাগে। থেংক ইউ ফৰ দ্য বিউটিফুল কমেণ্ট। প্ৰথমতে সেই জিৰ জিৰ গানটো কৰাৰো কিছুমান মানে সেই কাহিনী আছে। এতিয়া তোমাৰ সেই জিৰ জিৰ সেই সময়ত যেতিয়া কৰিছিলোঁ, জিৰ জিৰটো মোৰ ভিচিডি এখনত সোমাই আছিলে, চিনাকি হোৰ। সেই প্ৰডাকশ্যন কিন্তু মানে মোৰ হাজবেণ্ডৰে আছিলে। তেতিয়া তাতে আঠটা গান আছিলে, ছটা মোৰ ছোৱালীয়ে গাইছিলে, দুটা মই গাইছিলোঁ ভিচিডি চিনাকি হোৰ বুলি পেলাই। তাতে গান দুটা মানে সেই আৰু, সেই সময়ত মানে মোক গান লাগে, মানুহ নাপাওঁ,
কোনে লিখিব পটককে মোক কোনে দিব এতিয়া গান এটা মানে তো ওচৰে মানে এনেকে চিনাকি ভিতরতে দাদা জনক কলো হেৰি জিৰ জিৰ গানটোৰ কথা কোৱাই এইখিনি কথা কবলগীয়া হৈছে জিৰ জিৰ গানটো কন্দৰ্প শইকীয়া মোৰ দাদা তেওঁ লিখি পেলাই উলিয়াই দিছিলে সুৰটো এনেকে আকৌ দুজন আছিলে দীপক দাস দীপক ৰাভা দীপক ৰাভা এতিয়া নাই বাৰু তেওঁলোকে উলিয়াই পেলাই আমি ভাৱলীনা ষ্টুডিঅ'ত ৰাজগড়ত তাতে কৰিলোঁ গানটো গানটো খুব ভাল পাইছিলে সেই সময়ত আৰু মই গাইছোঁ বহুবাৰ ষ্টেজত সিমানেই অলপ গুণগুণাই দিয়ক অলপ গুণগুণাব লাগিব জিৰ জিৰ বৰষুণ বৰষাৰিটোতে জাগিল যৌৱন দেহে মনে কজলা মেঘৰ দৰে উৰি যাম জোৰে পাতি দূৰ দূৰণিলে তোমাৰ সতে তোমাৰ সতে তোমাৰ সতে তোমাৰ সতে আই ফল ইন লাভ উইথ ইউ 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 বঢ়িয়া একদম আপোনাক এইটো ৰিকুৱেষ্ট কৰাৰ এটা কাৰণ আছে এই লাষ্টত যে আপুনি গালে ইংলিছত যিখিনি আছে আপোনাৰ সেইখিনিৰ কাৰণে এইটো গাবলৈ দিছোঁ ইমানেই ভাল লাগে অঁ সঁচাকৈ এতিয়া ছিজন আহি আছে বৰ্তমান প্ৰগ্ৰাম বুকিং হৈ আছে অঁ কেতিয়াবা আপোনালোকৰ দুটা হাইট প্ৰগ্ৰাম থাকে সেইবিলাক সময়বোৰ কেনেকৈ মিলে দুটা ঠাইত প্ৰগ্ৰেম থাকিলে সেনেকৈ একচুৱেলি অকল ময়ে যে মিলাওঁ তেনেকুৱা নহয় সেইখিনি সময়ত কিন্তু সেই যে কমিটিখিনিয়ে খুব হেল্প কৰে কমিটিখিনি দুখন কমিটিৰ মাজত তাৰমানে বুজাবুজিৰ পিছতহে এই ডিচিশ্যনটো লোৱা হয় যে মই আজি দুটা ঠাইত প্ৰগ্ৰেম কৰিম তো তাৰ লগতে থাকিব আমাৰ গোটেইখিনি মিউজিচিয়ানছ সেই মিউজিচিয়ানছখিনি থাকিব আৰু মাজতে আৰু সময় নাপাওঁ আমি যে মাজতে ধৰা সেই গাড়ীত যোৱা সময়খিনিহে আমি ৰেষ্ট পাওঁ কাৰণ এটা সময়ত প্ৰগ্ৰেম কৰিলেও তোমাৰ ছটাততো কোনো গাবলৈ নিদিয়ে ষ্টেজখন আমি ষ্টেজখন পায়ে যাওঁ ধৰা আঠটাৰ পিছতে নটাৰ পৰা এঘাৰটা যদি হৈ যায় আগতেতো আমি মানে এনেকুৱা হৈছিলে প্ৰগ্ৰেমবিলাক এটা ডেৰটাতো আমি উঠিব লাগে বিহুৰ প্ৰগ্ৰেম যেতিয়া কৰোঁ এটা ডেৰটাত মানে মানুহ হেৰি হৈ যায় মানে কি ক'ম আৰু এক্সাইটেড আৰু মানুহ ইমানেই ৰৈ থাকে এটা ডেৰটাতো আমি মানে আগত সেই সৰু ল'ৰা ছোৱালীখিনি গান বা লোকেল অনুষ্ঠান বহুত থাকে তেনেকৈও পৰিৱেশন কৰিব পাৰিছে আজিকালি এইটো সুবিধা হৈছে যেতিয়াৰ পৰা মানে টাইমিংটো অকণমান আৰ্লি হৈছে তো মিলাবলৈ ভাল হৈছে সুবিধা হৈছে নিশ্চয় আপোনাৰ মতে সাংস্কৃতিক জগতখন একচুৱেলি আপোনাৰ মতে কেনেকুৱা হ'ব লাগে বৰ্তমানৰ পৰিস্থিতিৰ কথা আপোনালোকে গমেই পায় অসমৰ সাংস্কৃতিক জগতখন কেনেকুৱা চলি আছে আপোনাৰ মতে কেনেকুৱা হ'ব লাগে সাংস্কৃতিক জগতখন মানে আমি কৰিবৰ কাৰণে একো নাই মানে ধৰা যেনেকৈ চলি সাংস্কৃতিক মন এটা থাকিলেহে সাংস্কৃতিক পৰিৱেশ এটা গঠন হয় সেইটো মানে এটা মানে বিশ্বাসযোগ্য মানে সেয়া আৰু লাইন্স বুলিয়ে কৈছোঁ সাংস্কৃতিক মনৰ অধিকাৰী মানুহখিনি নাথাকিলে হয়তো এই সাংস্কৃতিক সন্ধিয়াবিলাকো নহ'ল হয় মানুহে বিচাৰে যে এটা সময় কটাওঁ এতিয়া ধৰা বিহু বিহুতে কয় এতিয়া দুৰ্গা পূজা আহিছে সমাগত আমাৰ দুৰ্গা পূজাৰ সময়তো আজিকালি অনুষ্ঠান হয় মানে বিভিন্ন সময়ত বিভিন্ন উৎসৱৰ লগত সংগতি ৰাখি সাংস্কৃতিক সন্ধিয়াবিলাক উদযাপন কৰি আহিছোঁ আৰু হয়তো এইটো মানে চলি থাকিব আৰু সময়লৈকে বাইদেউ আপুনি একচুৱেলি কাক ফলো কৰে এনে সাংস্কৃতিক জগতৰে অসমৰ হওক বা বাহিৰৰে হওক ফলো আৰু গান শুনি ভাল পাওঁ দুটা বস্তু বেলেগ বেলেগ ফলো ফলো চোৱা এফ বিত এখন ফটো দেখিলোঁ ভাল লাগিলে সেইটো এটা ফলো হৈ যায় নাই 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 তাক অনুসৰণ কৰা যিটো গানৰ হ গানৰ ক্ষেত্ৰত যদি কওঁ মই যদি অসমৰ কওঁ অসমৰ মই এতিয়া যাৰ যাৰ মানে একদম হেৰি ওচৰত থাকি গানখিনি শুনিছোঁ সেই মানুহখিনিৰ পৰা যিখিনি গান মোৰ একচুৱেলি ভাগ্য লাগিব তাতো শুনিবৰ কাৰণে শিকাটো বেলেগ বস্তু সেই শুনাৰ পিছত আৰু তুমি একো জাজমেণ্ট দিব নোৱাৰা ইমানে চলফুলি গায় ন মই শান্তাউজীৰ বাইদেউক পাইছোঁ ভিতালী বাইদেউক খুব ওচৰৰ পৰা পাইছোঁ দীপেন বৰুৱা ছাৰক পাইছোঁ জে পি দাসক বহুবাৰ মই মোৰ ঘৰত পাইছোঁ তেনেকৈ ইভেন হেৰিক পালোঁ মই
এতিয়া ধৰ দিগন্ত ভাৰতী ছাৰৰ লগত মই জড়িত আছিলোঁ, তেতিয়া মীনাকান্তি ছাৰৰ লগতো সেনেকৈ। তো এবাৰ যেতিয়া নহয় মই ভাবোঁ মানে যাৰ পৰা মই এটা হ'লেও কিবা এটা শিকিব পাৰিছোঁ নহয়, সেই প্ৰত্যেকজনকেই মই চাগে ফ'ল' কৰোঁ, শিকোঁ কিবা এটা। চবৰে নিজৰ নিজৰ এটা ব্যক্তিত্ব থাকে, হয়নে, গানৰ ক্ষেত্ৰতে বা নিজৰ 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 কেৰিয়াৰ আৰু। কোনোবাই গুৰু হিচাপে কাম কৰি আছে এই ইণ্ডাষ্ট্ৰিটোত, কোনোবাই খুব ধুনীয়া ধুনীয়া গান গাই কেনে কৰি আছে। মই ভাবোঁ প্ৰত্যেকৰ পৰাই শিকিবলগীয়া বহুত আছে। সবতকৈ একচুৱেলি আপুনি কাৰ গান শুনে? অসমৰ কথা কৈছানে? অসমৰে হ'ব পাৰে, এতিয়া বাহিৰৰ আপোনাৰ যোনটো ভাল লগা বলিউডৰ হ'ব পাৰে। মই শ্ৰেয়াৰ গান শুনি ভাল পাওঁ, শ্ৰেয়া ঘোষালৰ গান শুনি ভাল পাওঁ, আমাৰ পাপন দাৰ, জুবিন গাৰ্গ অফকোৰ্চ মানে চবেই ভাল পায়। আৰু জুবিন দাৰ লগত মই এটা গান কৰিব মানে বিচাৰি আছিলোঁ, কৰিলোঁ যোৱাবাৰ, মোৰ জুলাই মাহত এটা গান ওলালে জুবিনৰ, সেইটোও বহুত মানুহে ভাল পাইছে শুনি পেলাই, শুনি পেলাই চাই পেলাই। সেইটো মই নিজে কৰিছিলোঁ, কিন্তু ভিডিঅ'টোও নিজে আছিলোঁ। এইটো কাৰ বাবে? কাৰ বাবে? হা, এইটো অনুপম শইকীয়াদাৰ লিৰিক্স আছিলে, অনুপম শইকীয়াদাৰ লিৰিক্স আছিলে, আৰু বাকীখিনি ৰূপক দেৱ বুলি এজনে গোটেইখিনি মিউজিক চাই দিছিলে। সেই আৰু বিভিন্ন সময়ত বিভিন্ন মানুহক লগ ধৰি লগ কৰি গানবোৰ ওলাই আছে। আপোনাৰ প্ৰিয় অভিনেতা আৰু অভিনেত্ৰী? বৰ্তমান প্ৰিয় অভিনেতা আৰু অভিনেত্ৰী মোৰ দেখোন বহুতো ভাল লাগে, এজন দুজন নহয় যে বহুতো ভাল লাগে। মানে ৰবি দাক ভাল পাওঁ এজ এন এক্টৰ, এজ এন এক্টৰ হেৰিক ভাল পাওঁ, তোমাৰ সেই জেৰিফা বাক বহুত ভাল পাওঁ, কিবা এটা তেওঁক ভাল লাগে আৰু, মোৰ তেওঁৰ ব্যক্তিত্বটো বহুত ভাল পাওঁ। যি কি নহওক, আজিৰ পডকাষ্টটো কেনেকুৱা লাগিলে আপোনালোকে জনাব কমেণ্টত, আৰু আমি আজি সামৰণি মাৰিমেই। তো বাইদেউ আমাক বহুত সময় দিলে, তাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। আৰু আজি আমাৰ মাজত আছিল দুলুমণি কাশ্যপ বাইদেউ। বাইদেউ অশেষ ধন্যবাদ জনাইছোঁ, আৰু ইয়াৰ লগতে আপোনালোককে অশেষ ধন্যবাদ জনাই আমাৰ এই পডকাষ্টটো সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় অসম।